নমস্কার সমূহ দর্শকলৈ প্ৰীতি আৰু সম্ভাষণ জনাইছো প্ৰিয় দৰ্শক সমগ্র দেখতে সেপ্টেম্বৰ মাহটো অর্থাৎ 1 তাৰিখৰ পৰা 30 তাৰিখলৈ গোটেই সেপ্টেম্বৰ মাহটোৱে পোষণ মাহ হিচাপে পালন কৰা হয় উদ্দেশ্য প্ৰতিগৰাকী শিশু প্ৰতিগৰাকী মাতৃ লগতে প্ৰতিগৰাকী কিশোৰ কিশোৰী যাতে পৰিপুষ্টি লাভ কৰিব পাৰে আৰু সু স্বাস্থ্যৱান হ'ব পাৰে আৰু এই উদ্দেশ্য আগত ৰাখিয়ে সমগ্র দেশৰে চৰকাৰী আৰু বেচৰকাৰী খণ্ডৰ অনুষ্ঠান প্ৰতিষ্ঠানবোৰে বিভিন্ন ধৰণৰ কাৰ্যসূচী ৰূপায়ণ কৰে বৰ্তমান আমি উপস্থিত হৈছোহি নলবাৰী জিলাৰ জিভিএম চৌহদত অৰ্থাৎ গ্ৰাম্য বিকাশ মঞ্চৰ চৌহদত তেওঁলোকেও এই পোষণ মাহৰ লগত সংগতি ৰাখি বিভিন্ন ধৰণৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে আজি আহক আমি তাৰে কিছু সম্ভেদ লওঁ ৰাষ্ট্ৰীয় পোষণ মাহৰ লগত সংগতি ৰাখি সমগ্ৰ দেশতে বিভিন্ন ধৰণৰ সজাগতামূলক অনুষ্ঠানৰ আয়োজন কৰা হয় প্ৰতিগৰাকী শিশু প্ৰতিগৰাকী মহিলাই যাতে পৰিপুষ্ট জীৱন লাভ কৰিব পাৰে তাৰ বাবে চৰকাৰী আৰু বেচৰকাৰী খণ্ডত চলিছে বিভিন্ন আয়োজন যে পৃথিৱীৰ যিবিলাক দেশত আজিও শিশু আৰু মাতৃসকলৰ পুষ্টিজনিত সমস্যা আছে তেনেকুৱা দেশবিলাকৰ ভিতৰত আমাৰ দেশ ভাৰতবৰ্ষ এখন যদি আমি নিৰীক্ষণ কৰোঁ তেতিয়া দেখিবলৈ পাম যে স্কুললৈ যোৱাৰ আগৰ ল'ৰা ছোৱালীখিনিৰ প্ৰায় 42% ল'ৰা ছোৱালীয়ে ৰক্তহীনতাত ভোগা গতিকে ৰক্তহীনতাত ভোগা শিশু এটাৰ শাৰীৰিক আৰু মানসিক বিকাশ নিশ্চয় ভবা ধৰণৰ নহয় সেয়েহে এই শিশুবিলাকৰ শাৰীৰিক আৰু মানসিক বিকাশ ধাপবিলাক মানসিক বিকাশৰ ধাপবিলাক তলত থাকে সিহঁতৰ উচ্চতা নাবাঢ়ে নাইবা বুদ্ধিমত্তা ঠিক ভবা ধৰণৰ নহয় ইয়াৰ ফলশ্ৰুতিত হয় কি প্ৰায় স্কুললৈ যাবলৈকে অনীহা জন্মে তেওঁলোকৰ মনত নাইবা স্কুল ক্ষতি কৰে নাইবা স্কুললৈ গ'লেও তেওঁলোকে শিক্ষকে দিয়া পাঠদানত মনোনিৱেশ কৰিব নোৱাৰে পৰৱৰ্তী সময়ত তেওঁলোকৰ স্কুলৰ ফলাফল বেয়া হয় আৰু পিছলৈকে যেতিয়া তেওঁলোকে বয়সত বাঢ়িব তেতিয়া তেওঁলোকে নিজক এজন উপযুক্ত মানৱ সম্পদ হিচাপে গঢ় দিব নোৱাৰে সমগ্র দেশতে আসলতে সেপ্টেম্বরের মাহটো প্রতি বছরে পোষণ মাহ হিসাবে পালন করা হয় এইবেলিও গোটেই ভারতবর্ষের লগতে অসমত আর অসমৰ লগতে নলবাৰী জিলাতো 1 সেপ্টেম্বৰৰ পৰা গোটেই সেপ্টেম্বরের মাহটো লৈ পেলাই কিছু কার্যসূচী লওয়া গৈছে পোষণ মাহ উদযাপন সম্পর্কে এই ক্ষেত্রত আজি আমি যোৱাকালি আমাৰ গোটেই জিলাখনতে জিলা ভিত্তিক এটা অনুষ্ঠান হৈ গৈছে আৰু মাননীয় আমাৰ উপায়ুক্ত মহোদয়াই এই অনুষ্ঠানটো ডিষ্ট্ৰিক্ট ভিত্তিত মুকলি কৰিছে আৰু এই মৰ্মে গোটেই আমাৰ যিবিলাক অংগনবাদী কেন্দ্ৰ বা আমাৰ সাব চেণ্টাৰ আছে এই সকলোবিলাকক কেন্দ্ৰ কৰি একোখন সজাগতা সভাৰ সৃষ্টি কৰা হৈছে এই দিৱস উদযাপনৰ আচলতে মূল উদ্দেশ্য হৈছে শিশু আৰু মাতৃসকলৰ যাতে কোনো পুষ্টিহীনতাত নোভোগাকৈ তেওঁলোকৰ শৰীৰৰ সুস্থতা ৰক্ষাৰ্থে কিছু কাম কৰা হয় আৰু এই ক্ষেত্ৰত সজাগতা অনাৰ কাৰণে আমাৰ জিলাত কেইবাটাও অনুষ্ঠান এলানি অনুষ্ঠানৰ সৃষ্টি কৰিছে এই অনুষ্ঠানবিলাকৰ যোগেদি আমাৰ চিকিৎসকসকলে আমাৰ স্বাস্থ্যকৰ্মীসকলে সামাজিকভাৱে কিছু কথা প্ৰচাৰ কৰিব যি কথাৰ জৰিয়তে মাতৃসকল অন্তত স্বাস্থ্যৰ ক্ষেত্ৰত স্বাস্থ্য ৰক্ষাৰ্থে পুষ্টিকৰ আহাৰৰ ওপৰত গুৰুত্ব আৰোপ কৰে আৰু এই ক্ষেত্ৰত আমি আহি আহি আজি নলবাৰী জিলাৰ এক আগ্ৰণুৱা এন জি অ' গ্ৰাম্য বিকাশ মঞ্চ বৰবৰীত এইটো অনুষ্ঠান অনুষ্ঠিত এই অনুষ্ঠানে ৰূপালী জয়ন্তী উৎসৱ পালন কৰিবৰ কাৰণে আৰম্ভ কৰিছে আৰু এই ৰূপালী জয়ন্তী উৎসৱৰ লগত সংগতি ৰাখি তেওঁলোকে ৰাষ্ট্ৰীয় পোষণ মাহ 1 সেপ্টেম্বৰৰ পৰা গোটেই ছেপ্টেম্বৰ মাহটোলৈ পালন কৰাৰ কাৰণে কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু আজিও আমি প্ৰায় 300+ লোকৰ উপস্থিতিত এই অনুষ্ঠানটোত আমি কিছু বক্তৃতা প্ৰদান কৰিছোঁ আৰু আমি ভাবিছোঁ এই মাতৃ সন্মিলন যি তেওঁলোকে আয়োজন কৰিছে এই মাতৃ সন্মিলনত কিছুমান ইণ্টাৰেকশ্যনো হৈছে তেওঁলোকে কিছুমান প্ৰশ্ন কৰিছে আমি উত্তৰ দিছোঁ আৰু তেওঁলোকক তেখেতসকলক আমি বুজাই দিব পাৰিছোঁ যে যদি পুষ্টিহীনতাত ভুগিবলগীয়া হয় এটা শিশু বা এজনী মাতৃ তেতিয়াহ'লে তেওঁলোকে গোটেই জীৱন যাপন কৰাৰ ক্ষেত্ৰত সুস্থ জীৱন যাপন কৰিব নোৱাৰে এই ক্ষেত্ৰত সহজলভ্য যিবিলাক
পুষ্টিকর খাদ্য, এই খাদ্যর উপর বেশি গুরুত্ব আরোপ করব দিছো। বিশেষক কিনা বস্তুর উপর বা রেডিমেড তেনে কমার্শিয়াল বা বজরুয়া বস্তুর তো আমি বর্জন করে খেতি বাতির যোগেদি যে ঘরতে উৎপাদিত শাক পাচলি বা তেনে ধরনের কিছু ফল মূল এইবিলাকৰ জড়িয়ে শিশুসকলক একেবারে জন্মর পিছরে পৰা বয়সীয়াল বয়স হওয়ালৈকে খাদ্য যোগান ধরার ক্ষেত্র আমি অলপমান সজাগতা প্রদান করেছি। স্বাস্থ্যবান শিশু আর সবল মাতৃ সমাজের সম্পদস্বরূপ। তেনেদরে গর্ভবতী মহিলা আর প্রসূতির রক্তহীনতা তথা পরিপুষ্টিহীনতা সমাজের অভিশাপস্বরূপ। এই ক্ষেত্রত শিশু আর মাতৃর কল্যাণের বাবেও আছে বহুতো সরকারি সুবিধা। গোটেই আমার ভারতবর্ষতে গোটেই সেপ্টেম্বর মাহটোয় প্রত্যেক বছরে পালন করা হয়। ইয়াত বিশেষক আমি শিশু আর মাতৃসকলের পরিপুষ্টির উপর গুরুত্ব দিয়া হয়, যাতে কোনো শিশু বা মাতৃয়ে পরিপুষ্টিহীনতা ভুগিব নালাগে আর পরবর্তী পর্যায়ত গিয়ে যাতে কোনো ধরনের অসুবিধা নহয় সেই সকলো বিষয়টির উপর লক্ষ্য করে ভারত সরকারের ফলেরপরা পোষণ মাহ ভারতবর্ষত উদযাপন করা হয়। ইয়াত স্বাস্থ্য বিভাগকে ধরে সমাজ কল্যাণ বিভাগ বা প্রায় সকলো ধরনের বিভাগবিলাকে ইয়াত ওতপ্রোতভাবে জড়িত হয়ে পড়ে। পোষণ মাহর বিভিন্ন কার্যসূচী করা হয়, যেনে অঙ্গনবাদী সেন্টারবিলাকত শিশু বা মাতৃসকলক মাতি অনা হয়, তেওঁলোকৰ পরিপুষ্টির খবর লওয়া হয় বা তেওঁলোকক বিভিন্ন ধরনের কাউন্সিলিং বা বুঝা হয় যে কি ধরনের তেওঁলোকে আগবাড়ি যাব লাগিব, পুষ্টিহীনতাত ভুগিব নালাগে। ঠিক তেনেদরে আমার স্বাস্থ্য বিভাগের ফলেরপরা আমার আশাকর্মীসকলে ঘরে ঘরে গয় বা আমার যা উপস্বাস্থ্য কেন্দ্র আছে সকলো গাঁৱতে সেই সকলত পোষণের বিভিন্ন কার্যসূচী লওয়া হয় আর গর্ভবতী মাতৃসকল বা মাতৃ গোটেই মাতৃসকলকে লগতে শিশুসকলক মাতি আনি তেওঁলোকৰ পুষ্টিহীনতার গোটেই খবরখিনি লওয়া হয়, তেওঁলোকে যাতে কোনো ধরনের পুষ্টিহীনতার কারণে কোনো অসুখত পরিণত হব পোৱা নাই বা কোনো ধরনের তেওঁলোকৰ অসুবিধা নহয় সেই সকলোখিনির উপর গুরুত্ব দিয়া হয়। বিশেষকে আমি দেখা পাও যে রক্তহীনতা শিশু আর মাতৃর মৃত্যুর লগত জড়িত হয়ে থাকে এটা বিশেষ কারণ হৈছে রক্তহীনতা। এই গোটেই আমার অসমতে ভারতবর্ষর ভিতরতে অসমতে আমার মাতৃর মৃত্যুর হারটো খুব বেশি আর তার একটা বিশেষ কারণ হৈছে রক্তহীনতা। আর এই রক্তহীনতাটো যদি আমি আঁতরাব লাগে আমার অসমখন যদি আমার নলবাৰী জেলার লগতে গোটেই অসমখনক আমি মাতৃ মৃত্যুর পৰা বচাব লাগে তেতিয়া আমি রক্তহীনতার কারণে এই পরিপুষ্টি দিবসৰ লগতে সকলো মাতৃরে সকলো ধরনের শারীরিক পরীক্ষা করব লাগিব, মেডিকেল চেকআপ বিলাক আমি করব লাগিব, তেওঁলোকৰ ওজন লব লাগিব, তো সকলোখিনি করে তেওঁলোকক কেনেকৈ পুষ্টিকর খাদ্য। বিশেষকৈ আমার সমাজত এটা দেখা গৈছে যে মানুহে মানে বজাৰৰ পৰা কিনি অনা সামগ্ৰীবিলাকেই খুব ভাল বুলি ভাবে, সাধাৰণতে ঘৰত যে সকলোখিনি পুষ্টিকৰ খাদ্য ঘৰতেই এভেইলেবল থাকে সেইখিনি খুব সুন্দৰভাৱে পৰিপাটিকৈ ব্যৱহাৰ কৰি বা শিশুকো সেই ধৰণে খাদ্যটো যোগান ধৰিলে খুব সুন্দৰভাৱে শিশু এটা স্বাস্থ্যৱান শিশু হ'ব পাৰে, সেই বিষয়টোত আমাৰ সমাজত অকণমান কিছুমান সমস্যা আছে। যেনেকৈ বজাৰৰ পৰা কিনি অনা চেৰেলেক বা অন্য ধৰণৰ ব্ৰেণ্ডৰ যিবিলাক খাদ্য সেই খাদ্যই সাধাৰণতে শিশুৰ পুষ্টি যোগায় বলে আমার ভবা যায়। গতিকে এই প্রোগ্রামটির জড়িয়ে নিউট্রিশনাল উই মান্থ যেটা আমার সেপ্টেম্বর মাহত আমি গোটেই ভারতবর্ষতে পালন করেছো, ইয়ার জড়িয়ে আমি বুঝাব বিচারিছো যে সকলো ধরনের আমার ঘরত ঘরুয়া যেখানে এভেইলেবল সামগ্রী থাকে এই সকলখিনিরে যদি সময়মতে আর পর্যায়ক্রমে ভালকে আমার প্রতিগৰাকী মাতৃয়ে খোৱা লওয়া করে বা গোটেই পরিয়ালটোরে সকলোরে স্বাস্থ্যজনিত কোনটো বস্তু স্বাস্থ্যের কারণে ভাল বা কোনটো কোন সময়ত খাব লাগে সেইখিনি যদি যত্ন লয়, লগতে শিশুসকলৰ বিশেষকে পাঁচ বছৰৰ তলৰ যিখিনি শিশু সেই শিশুর মৃত্যুর হারটো খুব বেশি। আর আমি অসম এতিয়াও ভারতবর্ষর ভিতরত আমি বেশিকে শিশুর মৃত্যুর হার হওয়া রাজ্যের ভিতরত আমি তা পরিগণিত হয়েছো। গতিকে যদি আমি শিশুর মৃত্যুর হারটো কমাব লাগে তেতিয়া আমার শিশুসকল স্বাস্থ্যবান শিশু হব লাগিব। সাধারণত আমার দেখা যায় যে জন্মর সময় কিছুমান নবজাতকর শিশুর জন্মর ওজনটো খুব কম থাকে, আমি যেটুক লো বার্থ ওয়েট
বেবিজ বুলি কওঁ আৰু এই যেতিয়া জন্মৰ সময়ত ওজনটো খুব কম থাকে সেই শিশুসকলে বিভিন্ন ধৰণৰ বেমাৰবিলাক পটককৈ তেওঁলোকে লৈ লয় যিকোনো পৰিৱেশত ঘৰৰ পৰা মাক দেউতাকৰ লগত ওলাই গ'ল বা হস্পিটেলত গ'ল বা য'তেই নগ'লেও তেওঁলোকে সেই অসুখবিলাক হৈ যায় তেওঁলোকৰ নিমুনিয়াজনিত অসুখ হয় তেওঁলোকৰ বাৰ্থ এস্পেক্সিয়াৰ নিচিনা অসুখ হয় ছেপচিজ হয় তো সেইবিলাক শিশুৰ স্বাস্থ্য খুব বেয়া কাৰণে তেওঁলোকে এই বেমাৰবিলাক লৈ পেলাই 5 বছৰ বয়সৰ ভিতৰতে তেওঁলোকে মৃত্যুবৰণ কৰিবলগীয়া হয় গতিকে আমি যদি গোটেই অসমতে এই মৃত্যুৰ হাৰটো আমি কমাব বিচাৰোঁ গতিকে আমি গৰ্ভৱতী অৱস্থাৰ পৰাই মাতৃসকলক পুষ্টিকৰ খাদ্য খুৱাই তেওঁলোকক সময়মতে চিকিৎসা কৰি তেওঁলোকৰ গোটেইখিনি সুন্দৰভাৱে আমি পৰিচালিত কৰি লৈ যাব লাগিব যাতে তেওঁলোকে এটা স্বাস্থ্যৱান শিশুৰ জন্ম দিব পাৰে পৰিপুষ্টিহীনতাত যিখিনি শিশুৱে ভুগি আছে সেইখিনি শিশুৰ আমি আমাৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা উপস্বাস্থ্য কেন্দ্ৰসমূহত আৰু আমাৰ অংগনবাদী চেণ্টাৰবিলাকত লৈ যোৱা হয় তো তেওঁলোকৰ বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰা হয় আৰু তাৰপিছত আমাৰ চৰকাৰৰ ফালৰ পৰা এটা ব্যৱস্থা আমাৰ অসমৰ সকলো জিলাতে আছে যিটো আমাৰ নলবাৰী জিলাতো আছে নিউট্ৰিশ্যনেল ৰিহেবিলিটেশ্যন চেণ্টাৰ য'ত আমি 5 বছৰলৈকে শিশুক তাত ৰাখি তেওঁলোকৰ যি পুষ্টিহীনতাত ভুগি আছে সেই পুষ্টিহীনতাৰ যাতে তেওঁলোকে আৰু ভৱিষ্যতে ভুগিব লগা নহয় তাৰ কাৰণে আমি বিভিন্ন ব্যৱস্থা লওঁ তেওঁলোকক সময়ে সময়ে আমাৰ তাত ডায়েটিচিয়ান আছে আৰু লগতে বেলেগ বেলেগ স্বাস্থ্যকৰ্মীসকলো আছে তো তাৰ কাৰণে আমি তেওঁলোকক বিভিন্ন ব্যৱস্থা লোৱা হয় সময়ে সময়ে তেওঁলোকক খোৱা খাদ্যৰ যোগান ধৰা হয় যাতে তেওঁলোকে সেই পুষ্টিহীনতাটোৰ পৰা ওলাই আহিব পাৰে আৰু বাকী নৰ্মেল শিশুবিলাকৰ দৰে তেওঁলোকে ভালকৈ খেলি ধূলি স্কুলত পঢ়ি শুনি এজন সমাজত সুনাগৰিক হিচাপে প্ৰতিষ্ঠিত হ'ব পাৰে ৰাষ্ট্ৰীয় পোষণ মাহৰ লগত সংগতি ৰাখি গ্ৰাম্য বিকাশ মঞ্চই আয়োজন কৰিছে একাধিক কাৰ্যসূচীৰ তাৰ ভিতৰত মাতৃ সন্মিলন থলুৱা আৰু অতি সহজে উপলব্ধ পুষ্টিকৰ খাদ্য সামগ্ৰীৰ প্ৰদৰ্শনী আৰু পাতৰ নাট বিশেষভাৱে উল্লেখযোগ্য গতিকে আমাৰ চৰকাৰে কিমান ব্যৱস্থা কৰিছে আমাৰ কাৰণে পুষ্টিহীনতা দূৰ কৰাৰ কাৰণে ৰক্তহীনতা দূৰ কৰাৰ কাৰণে গতিকে সকলোৱে আমাৰ লগত আগবাঢ়ি আহক আৰু সকলোৱে একেশ্বৰে একে মুখে গাওক পুষ্টিহীনতা দূৰ কৰক দূৰ কৰক পুষ্টিহীনতা দূৰ কৰক পুষ্টিহীনতা দূৰ কৰক আজি গ্ৰাম্য বিকাশ মঞ্চৰ চৌহদত আমি এখন মাতৃ সন্মিলনৰ আয়োজন কৰিছোঁ এই মাতৃ সন্মিলনখনত যুটীয়া স্বাস্থ্য সেৱা বিভাগৰ সঞ্চালক ডাঙৰীয়াও ইয়াত উপস্থিত আছিলে নিউট্ৰিশ্যনিষ্ট ইয়াত উপস্থিত আছিলে
আর প্রায় 300 অধিক মহিলা ইয়াত উপস্থিত হয়েছে, বিশেষ প্রেগনেন্ট আর ল্যাকটেটিং মাদার্সখিনি ইয়াত উপস্থিত হয়েছে। তেখেতসকলক পরিপুষ্টিনো কি বা পরিপুষ্টি কেনেকে বজায় রাখিব লাগে বা আমি থলুয়াভাবে যেবিলাক খাদ্য সম্ভার আমি পাও সেইবিলাক কেনেকে ব্যবহার করিব লাগে, লগতে আমি ইয়াতে এখন প্রদর্শনীও করেছো যত থলুয়া খাদ্য সমূহ আমি চিনাকি করে দিছো, কারণ আমার নবপ্রজন্মই এতিয়াও থলুয়া খাদ্য সমূহ ভালকে চিনি নেপায় বা এই থলুয়া খাদ্য সমূহের গুণাগুণ সম্পর্কে তেওঁলোকে নাজানে। গতিকে এই প্রদর্শনীর জড়িয়ে আমি এই থলুয়া খাদ্য সমূহ প্রদর্শন করেছো যাতে ইয়ার গুণাগুণ সমূহ তেওঁলোকে বুঝি পায় আর যাতে তেওঁলোকে এই থলুয়া খাদ্য সমূহ তেওঁলোকে গ্রহণ করিব পারে, তারও ইয়াত প্রদর্শনীর জড়িয়ে আমার এই গ্রাম্য বিকাশ মঞ্চ সহদত ব্যবস্থা গ্রহণ করেছো। আজির সজাগতামূলক অনুষ্ঠানত নলবাৰী জিলা, বাক্সা জিলা আর বরপেটা জেলার প্রায় 300 গৰাকী মহিলায় অংশগ্রহণ করে। অংশগ্রহণ করে আপনার কেনে লাগিল? হয়, খুবই ভাল লাগিছে। আজি এই সভাত অংশগ্রহণ করে গ্রাম্য বিকাশ আয়োজন করা এই মাতৃ সম্মিলনত খুব ভাল লাগিছে। ইয়াত যিখিনি আমার বিভাগীয় কর্তৃপক্ষ আহিছে তেখেতসকলৰ আমি বহুখিনি কথা গম পাইছো, বেমারৰ পৰা আদি করে আর যিখিনি আমার থলুয়া আহার আমি বাড়ির পাছতে পাও সেইখিনি আমি কেনেকুৱা রন্ধন প্রণালীর ক্ষেত্রতো আমি বহুখিনি কথা শিকিব পাৰিছো। আৰু এই কথাখিনি আমার ঘৰত বা আমার ওচৰ চুবুৰীয়াক আমি জানাব পাৰিম আৰু বিশেষকৈ যিখিনি গর্ভবতী মাতৃ বা প্রসূতি মাতৃ আছে নিশ্চয় উপকৃত হ'ব পাৰিব। আৰু মোৰ খুব ভাল লাগিছে আৰু ইমানখিনি মানুহ একেলগে লগ পাইছো, ভাল লাগিছে বহুখিনি। এই মিটিংখনত উপস্থিত থাকি বহুত ভাল লাগিছে আৰু ইয়াত মই যি পরিপুষ্টির উপর থলুয়া গুণগত খাদ্যর গুণাগুণ এই বিষয়ে মোৰ যথেষ্টখিনি মই আজি শিকিব পাৰিছো, যিখিনি বস্তু মই আগতে জানা নাছিলো। এতিয়া আপুনি ইয়াৰ পৰা গৈ আপুনি যিখিনি কথা শিকিলে সেইখিনি শিকি পিনে যিখিনি গাঁৱৰ মানুহকে হওক বা অন্য আপোনাৰ পৰিয়ালবৰ্গ হওক বন্ধুবৰ্গক হওক তেওঁলোকক এই বাতৰিসমূহ দিয়াৰ কিবা ব্যৱস্থা গ্ৰহণ কৰিব নেকি বাৰু? হয়, মই মোৰ যিবিলাক আমাৰ গাঁৱত আত্মসহায়ক গোট আছে বা ভিঅ'বিলাক আছে তাত আমি যেতিয়া মাহে পোহে পোহকে বহোঁ এই বিষয়বিলাকৰ ওপৰত আমাৰ আলোচনা হয় আৰু মই আজি ইয়াত যিখিনি শিকিছোঁ সেইখিনি মই থিয়দৰ মাজত জনাব পাৰিম আৰু মই ভাবোঁ এইখিনিৰ পৰা আমাৰ যিখিনি গাঁৱলীয়া হোজা মানুহ বহুখিনিয়ে উপকৃত হ'ব, কিয়নো আমাৰ যিখিনি থলুৱা গুণগত খাদ্য আমাৰ বাৰীৰ পিছতে থাকে অথচ আমি তাৰ গুণাগুণবিলাক নাজানো। আৰু আজি এই মিটিংখনৰ পৰা আহি মই যথেষ্ট লাভৱান হৈছোঁ, যিখিনি বস্তু আমি পেলনীয়া বুলি পেলাই দিছিলোঁ সেইখিনি বস্তুৰ যি ইমান গুণ আমি আজি এই মিটিংখনত মই ভালকৈ বুজিব পাৰিলোঁ। আজি ইয়াতে আহি আমি শিকিলোঁ যে স্বাস্থ্য সম্বন্ধীয় আৰু পৰিপুষ্টি মাহ পোষণ মাহ এইটো চলি আছে, এই পোষণ মাহত স্বাস্থ্য সম্বন্ধীয় আমি এই পরিপুষ্টিৰ বিষয়ে শিকিলোঁ আৰু বহুতো থলুৱা খাদ্য পুষ্টিকৰ খাদ্য যেনেকৈ আমাৰ বাৰীতে শাক পাচলি পাওঁ এইখিনি আমি বুটলি ভালদৰে যেতিয়া খাব লাগে পুষ্টিকৰ আহাৰ হয় তাৰ বিষয়েও আমি শিকিলোঁ। ক'ৰ পৰা আহিছে জানিব বিচাৰিছোঁ আৰু আজি সভাত অংশগ্ৰহণ কৰি আপোনাৰ কেনে লাগিল? মই বৰপেটা জিলাৰ পৰা আহিছোঁ, ৰঙিয়া নদীৰ পাম গাঁও। মই এজন মাতৃগোটৰ সভানেত্ৰী হওঁ। আজি তাৰমানে পৰিপুষ্টি খাদ্যটো মই ভালকৈ গম পোৱা নাছিলোঁ, আজি ভালকৈ গম পালোঁ আৰু সুস্বাস্থ্যৱান কেনেকৈ হ'ব লাগিলে সেইটো মই আজি সজাগ হ'লোঁ আৰু এইটো তাৰমানে মিটিং চাই মানে বহুত ভাল লাগিছে। আৰু গ্ৰাম্য বিকাশ মঞ্চৰ যিখিনি তাৰমানে মই পিছপৰা গাঁও অঞ্চল আছিল গ্ৰাম্য বিকাশ মঞ্চৰ বাইদেউসকলক মই গাঁৱত যাই কেনে মিটিং কৰি কেনে মোক বহুত সজাগত কৰিছে। শিশু আৰু মাতৃৰ বাবে পুষ্টিকৰ খাদ্যৰ প্ৰয়োজনীয়তা আৰু গুৰুত্ব সমগ্র বিশ্বই উপলব্ধি করে, সেয়েহে বিষয়টি বিশ্বজুড়ি গ্রহণযোগ্য আর অতিকৈ গুরুত্বপূর্ণ। দ্বিতীয় বিশ্বযুদ্ধৰ পিছৰ পৰাই মানৱ সমাজত মানে পুষ্টিৰ যি গুৰুত্ব সেই গুৰুত্ব অনুভৱ কৰা গৈছিলে আৰু সেই সময়তে তেতিয়া ৰাষ্ট্ৰসংঘ তাৰপিছত খাদ্য আৰু কৃষি সংস্থা আৰু বিশ্ব স্বাস্থ্য সংস্থা আদিৰ দৰে আন্তঃৰাষ্ট্ৰীয় সংস্থাসমূহে বিভিন্ন পৰ্যায়ত মানৱ মানে মানুহৰ পুষ্টি স্থিতিৰ ওপৰত আলোচনা কৰিছিলে আৰু বিভিন্ন ধৰণৰ পদক্ষেপ হাতত লৈছে। আমেৰিকা যুক্তৰাষ্ট্ৰই এই নিউট্ৰিশ্যন উইক 1973 চনৰ পৰা আৰম্ভ কৰে, তেওঁলোকে মাৰ্চ মাহত আৰম্ভ কৰে আৰু তাৰ লগত সংগতি ৰাখিয়ে ভাৰতত 1983 চনৰ পৰা নেশ্যনেল নিউট্ৰিশ্যন উইক ছেপ্টেম্বৰ মাহৰ 1 তাৰিখৰ পৰা 7 তাৰিখলৈকে পতা হয়।
কিন্তু স্বাধীনতাৰ পিছৰে পৰা ভাৰতত দেখা গৈছে যে চাৰি ধৰণৰ পুষ্টিহীনতাই মানে যথেষ্ট প্ৰভাৱ পেলাইছিলে। এইকেইটাৰ ভিতৰত আছে আপোনাৰ নৰ্মেল যিটো মাল নিউট্ৰিশ্যন বুলি কওক, মানে সৰু ল'ৰা ছোৱালীৰ মাজত পুষ্টিহীনতা, তাৰপিছত ভিটামিন এৰ ডেফিচিয়েঞ্চি, আইৰণ ডেফিচিয়েঞ্চি আৰু আয়োডিন ডেফিচিয়েঞ্চি। আৰু সেয়েহে স্বাধীনতাৰ পিছৰ পৰাই ভাৰত চৰকাৰে বিভিন্ন আঁচনি লৈ আহিছে নিউট্ৰিশ্যন ৰিলেটেড মানুহৰ মানে ল'ৰা ছোৱালীৰে হওক, বিশেষকৈ শিশু আৰু মহিলাসকলৰ স্বাস্থ্য আৰু পুষ্টিৰ ক্ষেত্ৰত তেওঁলোকে আঁচনি লৈ আহিছে। আৰু 2018 চনৰ পৰা গোটেই ছেপ্টেম্বৰ মাহটো পোষণ মাহ হিচাপে পালন কৰাৰ তেওঁলোকে সিদ্ধান্ত লয়। ইয়াৰ মূল কাৰণ আছিলে যে ইয়াৰ আগলৈকে পৰিপুষ্টিৰ যিটো যিখিনি মানে চৰকাৰে কৰিবলগীয়া কাম, সেইখিনি তেওঁলোকে বিশেষকৈ শিশু আৰু মহিলা বিকাশ কেন্দ্ৰৰ মন্ত্ৰালয়ৰ দ্বাৰাই কৰিছিলে। কিন্তু পোষণ মাহৰ উদ্দেশ্য হ'ল যে এগৰাকী বেনিফিচিয়াৰী, তেওঁ শিশুৱে হওক বা মহিলাই হওক, তেওঁ বিভিন্ন আঁচনিৰ দ্বাৰা উপকৃত হয়। আৰু পোষণ মাহত বিভিন্ন বিভাগবিলাকক একেখন মঞ্চলৈ আনি পেলাই এগৰাকী বেনিফিচিয়াৰীক অভাৰঅল যিটো বেনিফিট দিব লাগে, সেই বেনিফিটটো দিব লাগে যাতে তেওঁৰ অভাৰঅল হেলথ এণ্ড নিউট্ৰিশ্যনেল ষ্টেটাছটো ভাল হয়। পোষণ অভিযানৰ মুখ্য উদ্দেশ্য হৈছে এনিমিয়া নিৰ্মূলীকৰণ আৰু পুষ্টিহীনতা দূৰ কৰা সমাজৰ পৰা। চাইল্ড ৰাইটছ এণ্ড ইউ এটি আন্তঃৰাষ্ট্ৰীয় বেচৰকাৰী সংস্থা, যিটো সংস্থাই ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত কাম কৰি আহিছে আৰু অসমত প্ৰায় 10 বছৰৰ অধিক কালচোৱা গ্ৰাম্য বিকাশ মঞ্চৰ লগত লগ হৈ শিশু আৰু মহিলাৰ স্বাস্থ্য আৰু পৰিপুষ্টিৰ ওপৰত কাম কৰি আহিছে। বিশেষকৈ টীকাকৰণ সুনিশ্চিত কৰা, ইনষ্টিটিউচনেল ডেলিভাৰীৰ ক্ষেত্ৰত গ্ৰাম্য বিকাশ মঞ্চ আৰু চাইল্ড ৰাইটছ এণ্ড ইউ একেলগে গ্ৰাম্যাঞ্চলত কাম কৰি আহিছে। আৰু পোষণ মাহ উপলক্ষে আজি গ্ৰাম্য বিকাশ মঞ্চৰ মুখ্য কাৰ্যালয়ৰ বাকৰিত চাইল্ড ৰাইটছ এণ্ড ইউ এখন সজাগতামূলক সভা অনুষ্ঠিত কৰে, যিখন সভাত 300ৰো অধিক গৰ্ভৱতী আৰু প্ৰসূতি মাতৃক আমি কিছু সজাগতামূলক বক্তব্য প্ৰদান কৰোঁ আৰু তাত নিৰ্দিষ্ট বক্তা আমাৰ ইয়াতে উপস্থিত থাকে আৰু এখন প্ৰদৰ্শনী ইয়াতে অনুষ্ঠিত কৰা হয় য'ত থলুৱাভাৱে লাভ কৰিব পৰা আমাৰ পৰিপুষ্টিমূলক খাদ্যসমূহৰ ইয়াতে এখন মেলা, প্ৰদৰ্শনী মেলা আয়োজন কৰা হয়। এনেকৈ গ্ৰাম্য বিকাশ মঞ্চই পোষণ মাহ চাইল্ড ৰাইটছ এণ্ড ইউৰ লগত লগ হৈ আজি ইয়াতে মুখ্য বাকৰিত অনুষ্ঠিত হয়। ৰাষ্ট্ৰীয় পোষণ মাহৰ লগত সংগতি ৰাখি গ্ৰাম্য বিকাশ মঞ্চই যি সজাগতামূলক অনুষ্ঠানৰ আয়োজন কৰিলে সেয়া নিশ্চয় প্ৰশংসনীয় আৰু অনুকৰণীয়। আমি আশা ৰাখিছোঁ ৰাষ্ট্ৰীয় পোষণ অভিযানৰ উদ্দেশ্য সফল হওক আৰু দেশৰ প্ৰতিটো শিশু, প্ৰতিগৰাকী নাৰী হওক সুস্থ, সবল আৰু পৰিপুষ্ট, যিয়ে নিৰ্মাণ কৰিব এক শক্তিশালী, বিকশিত সমাজ আৰু ৰাষ্ট্ৰৰ ভেটি।